নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বহুতে ভাল খবৰ, ফাইনেলি অসম পুলিচৰ অফিচিয়েল ৱেবছাইট যোগে এখন নটিছ প্ৰকাশ কৰা হৈছে আৰু এই নটিছখন ABUB কনষ্টেবলৰ কাৰণে প্ৰকাশ কৰিছে। তো আজি 8 জানুৱাৰী 2022, তো আজিৰ দিনটোতে এই নটিছখন প্ৰকাশ কৰিছে। তো নটিছখনত কি কি লিখা আছে সকলোখিনি আপোনালোকক জনাই দিয়াৰ চেষ্টা কৰিম। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো এইটো হৈছে অসম পুলিচৰ অফিচিয়েল ৱেবছাইট। তো আপোনালোকে এই পেজখনলৈ আহিব আৰু মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনতো আপোনালোকক লিংকটো দি দিম। তো ইয়াতে আপোনালোকে দেখা পাইছে 8 জানুৱাৰী 2022, তো আজিৰ দিনটোতে এই নটিছখন প্ৰকাশ কৰিছে। তো নটিছখন চোৱাৰ বাবে আপোনালোকে ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত আপোনালোকৰ তাত এই নটিছখন ডাউনলোড হ'ব আৰু এই নটিছখন ABUB কনষ্টেবলৰ কাৰণে প্ৰকাশ কৰিছিল। তো কিছুদিন আগতে DGP মহোদয়ে ফেচবুক পেজ যোগে সকলোকে জনাইছিল যে অসম পুলিচৰ পোষ্টসমূহত অনলাইন এপ্লাই কৰোঁতে PRCখন দিব নালাগে। যেতিয়া এই ৰিজাল্টখিনি মুকলি কৰিব তেতিয়া এই PRCখনৰ প্ৰয়োজন হ'ব। আৰু যিখিনি SC ST আৰু OBC কেটেগৰীৰ কেণ্ডিডেট তেওঁলোকৰ ক্ষেত্ৰত এই PRCখন প্ৰয়োজন হয়। তো ছেম একেখিনি কথাই ইয়াতে এই নটিছখনত লিখিছে। তো আজি 8 জানুৱাৰী 2022, তো আজিৰ দিনটোত এই নটিছখন প্ৰকাশ কৰিছিল। তো এইখিনিয়ে আছিল আপডেটটো ভিডিঅ'টোত দিবৰ বাবে। তো আজিলৈ ইমানে, জয় আহোম।